তো নমস্কার বন্ধুসকল, মই হলো এডি আর আপুনি চাইছে বি ওয়ান। তো আজি আমি কি বিষয়ে আলোচনা করিম থাম্বনেইল চাই গম পাইছি চাগে, তথাপি মই এবার কৈ দিও। তো আজি আমি এই ভিডিওত আলোচনা করিম হেয়ার ক্রিম ভাল নে হেয়ার অয়েল ভাল, মানে চুলির তেলটো ভাল নে হেয়ার ক্রিম তো কোনটো আমি ইউজ করিম, কোনটো আমি ইউজ করিলে বেশি ভাল লাগিব। তো এতিয়া চাওক, এতিয়া আমি ডাঙর হৈ গৈ থাকলে কি হয়, যে আমি যেতিয়া ডাঙর হৈ গৈ থাকো না, এতিয়া সৰু থাকোতে আমাৰ বেলেগ কথা, যে আমি যেতিয়া স্কুলত ওলাই যাব ওলাইছিলোঁ, নহলে বাহিৰত ক'ৰবাত ওলাই যাব যেতিয়া আমি যাওঁ, তেতিয়া কি হয়, মায়ে একদম মূৰত তেল দি একদম খান্দি একদম মানে চেপচেপা কৰি একদম তেল বাঢ়ি পৰি থাকে। তো তেনেকুৱা অৱস্থা হৈছিলে, মোৰো মায়ে তেনেকেই কৰিছিলে, হয় নহয়? কিন্তু যেতিয়া আমি ডাঙৰ হৈ গৈ থাকোঁ না, ডাঙৰ হৈ গৈ যোৱাৰ পিছত কি হয়, মই আমি তেল লগোৱা এৰি দিওঁ যেতিয়া আমি ক্লাছ 10ত পাই যাওঁ, নহ'লে 9 10ত, 9ত আজিকালিতো 8ত উঠিলেই সিহঁতে মানে চেপচেপা এইবিলাক ভাল নাপায়, সেইবিলাক ষ্টাইলিছ থাকিব বিচাৰে। তো তাৰ কাৰণে কি হয়, তেল লগোৱা এৰি দিয়ে, যাৰ ফলত সেইটো পিছত দেখা পোৱা যায়, যেতিয়া আমাৰ এই 22 23 বছৰ হৈছে না, তেতিয়া তেল নলগোৱাৰ ফলটো তেতিয়া আমি পাওঁ, আগত নাপাওঁ। কেতিয়া, কাৰণ তেতিয়া আমাৰ গ্ৰ' হৈ থাকে না, কৈশোৰ কাল থাকে, কৈশোৰ কালত আমাৰ চব গ্ৰ' হৈ থাকে, সেইকাৰণে আমি গম নাপাওঁ, কিন্তু পিছত গৈ আমি সেইটো গম পাই যাওঁ, হয় নে নহয়? তো তাৰ কাৰণে এটা বেষ্ট চলিউশ্যন হ'ল হেয়াৰ ক্ৰীম। তো হেয়াৰ ক্ৰীমে কি কৰে, হেয়াৰ ক্ৰীমটোৱে আমাৰ চুলিৰ যোনটো চাইনেছ, মানে তেল লগালে যোনটো চিল্কি হৈ থাকে না, তো সেইটো বস্তু চাইনেছটো আনি দিয়ে। প্লাছ লগতে হেয়াৰ ক্ৰীমটোৱে আমাৰ চুলিৰ উখুৰা মুখুৰা হৈ থাকে না চুলিবিলাক, সেইটো আনি দিয়ে। প্লাছ স্মুথনেছ আনি দিয়ে, প্লাছ চুলি ষ্ট্ৰঙো কৰি দিয়ে। তো বহুতখিনি আমি বেনিফিটছ এইটো হেয়াৰ ক্ৰীমৰ পৰা আমি পাই যাওঁ। তো মই একচুৱেলি এইটো আগতে জনা নাছিলোঁ, পিছত মই এইটো ষ্টাডি কৰিলোঁ যেতিয়া, তেতিয়া আমি মই গম পাইছোঁ যে মই হেয়াৰ ক্ৰীমটো এনেকুৱা কাম কৰে। তো মই ইউজ কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ, ঠিক আছে? মই ইউজ কৰাৰ মানে মই কোনটো ইউজ কৰিছোঁ আপুনি চাব পাৰে ভিডিঅ'ত দেখুৱাৰ কাৰণে, এইটো হ'ল উষ্ট্ৰাৰ হেয়াৰ ক্ৰীম। তো মই এইটো প্ৰডাক্ট মই ইউজ কৰিছোঁ, তো এইটো প্ৰডাক্ট মই 1 মাহ ইউজ কৰিছোঁ, 1 মাহৰ পিছত মই ভালেই ফলাফল পাইছোঁ। আৰু মই এইটো চেনেলত এনেকুৱা মানে প্ৰডাক্ট ৰিভিউ লৈ নাহোঁ যোনটো মানে মই নিজে ইউজ কৰা নহয়, মই গোটেইখিনি প্ৰডাক্ট ইউজ কৰিহে মই পিছতহে এইটো বিষয়ে আলোচনা কৰোঁ, ঠিক আছে? তো এইটো পুৰা জেনুইনলি মই আলোচনা কৰোঁ, ইয়াত মোৰ কোনো প্ৰমোশ্যন টমোশ্যন একো নাই। তো মই উষ্ট্ৰা ইউজ কৰিছোঁ, আপুনি যদি বিচাৰে আপুনি হিমালয়া নহ'লে বেলেগ বেলেগ ব্ৰেণ্ডৰ আছে, আপুনি যিকোনো ব্ৰেণ্ডৰ ইউজ কৰিব পাৰে, কিন্তু মানে ৰেঞ্জৰ ভিতৰত আনিব, ইমান কম দামৰ নানিব, কম দাম আনিলে কি হ'ব, এইটো ভাল নাপাব ইমান, ঠিক আছে? যেনেকৈ অলপ ব্ৰেণ্ড হিমালয়া, উষ্ট্ৰা, বিয়াৰ্ড কোম্পানী, যোন সেইবিলাক কোম্পানী নহ'লে আৰ্বন গাব্ৰু, তো এইবিলাক কোম্পানী অলপ ভাল হয় মানে, হয় নে নহয়? তো এইবিলাক কোম্পানীৰ আপুনি প্ৰডাক্টটো ইউজ কৰিব। আৰু আজিকালি মিশো আছে, এমেজন আছে, আপুনি ক'ৰবাত গ'লেও আপুনি কম দামত পাই যাব অনলাইন শ্বপিং কৰিলে, ঠিক আছে? কিন্তু দোকানত নাযাব, দোকানত গ'লে পুৰা বাঁহ সোমাই দিব, ঠিক আছে? মই এইটো আনিছোঁ, এইটো MRP হ'ল ইয়াত আপুনি চাব পাৰে 200 টকা, 199, কিন্তু মই 160 160 80 কেনেকুৱা মানে কৰিছোঁ, মানে অনলাইনতে আনিছিলোঁ। এতিয়া চাওক, হেয়াৰ ক্ৰীমটো মই ক্ৰীমৰ বিষয়ে কিয় কৈ আছোঁ, এতিয়া চাওক, আমি যেতিয়া আমি বাহিৰত ওলাই যাওঁ, তো ফেচৰ কাৰণে, আমাৰ ফেচটোৰ স্কিনৰ কাৰণে আমি কি কৰোঁ, চানস্ক্ৰীম লগাওঁ, নহ'লে মুখত কি বেলেগ ক্ৰীম লগাওঁ ভাল দেখিবলৈ, আমাৰ ফেচটো যাতে ভাল লাগিব। তো সেইটো কাৰণে হেয়াৰ ক্ৰীমে কি কৰিব, আমাৰ চুলিৰ বাহিৰৰ যোনটো প্ৰদূষণ তাৰ পৰা আঁতৰত লাগিব, লগতে আমাৰ চুলিৰ এটা চাইনেছ আনি দিব। আপুনি এতিয়া যদি আপুনি চুলি মানে অইল লগোৱা এৰি দিছে, তেতিয়া এতিয়াৰ পৰা আপুনি এইটো ক্ৰীম ইউজ কৰিব আৰম্ভ কৰি দিব। এতিয়া কিয় মই কৈছোঁ, এইটো হেয়াৰ ক্ৰীমত ইয়াত গোটেইখিনি অইল মিক্স কৰি গোটেইখিনি মই দেখুৱাই আছোঁ, এইটো ভিডিঅ'ত চাওক ইনগ্ৰিডিয়েণ্ট ইয়াত কি কি দিছে। তো এনেকৈ ইনগ্ৰিডিয়েণ্ট যোনবিলাক প্ৰডাক্টত দিয়া আছে সেইখিনি চাই ল'ব, এইটো হেয়াৰ ক্ৰীমত কি কি মানে ইনগ্ৰিডিয়েণ্ট আছে, তো গোটেইখিনি চাই লৈ ল'ব। তো এনেধৰণে ইনগ্ৰিডিয়েণ্ট কেইটা কি কি, অইলতো দিয়া থাকে, তো অইলত যোনবিলাক দিয়া থাকে ক্ৰীমটোতো দিয়া আছে, তো ক্ৰীমটো দিয়া থাকিলে এইটো ভাল হ'ব। আৰু অইলটো একচুৱেলি অইল কৰিব নালাগে বুলি মই একদম চাজেশ্যন নিদিওঁ, অইল কৰিব লাগে। এতিয়া আমি ডাঙৰ হৈছোঁ যিহেতু, আমি বাহিৰত গ'লে চুলিত তেল নাখানো, ঠিক আছে? তো তাৰ সলনি আপুনি এক কাম কৰিব পাৰে, যে আপুনি ৰাতি তেলটো সানি দিলে, মূৰত পূৰা মাছাজ কৰি দিলে সানি, আপুনি মৰ্ণিঙত যেতিয়া উঠিব তেতিয়া আপুনি ধুনীয়াকৈ শ্বেম্পু কৰি দিব, বাছ বিন্দাছ, আপোনাৰ কোনো প্ৰব্লেমেই নহ'ব, হয় নে নহয়? একদম বিন্দাছ উঠিলে আকৌ শ্বাৱাৰ ল'লে, আপুনি গা পা ধুলে, গামোচা দি মাথাটো মুচিলে, মুচি একদম হেয়াৰ ক্ৰীমটো আপুনি লগাই ল'ব, ঠিক আছে? আৰু এটা কথা, যে তেতিয়া কি হয়, যেতিয়া মানে হেয়াৰ মানে হেয়াৰ অইল যোনটো মানে তেল এৰি দিয়ে লগাব চুলিত, তেতিয়া মানুহে মানুহে ইভেন মই নিজে ইউজ কৰিছোঁ, কি কৰিছোঁ, ৱেক্স ইউজ কৰিছোঁ, মানে জেল ইউজ কৰিছোঁ, কিন্তু সেইবিলাক যে ৱেক্স আৰু জেল, সেইবিলাক আমাৰ চুলিৰ কাৰণে বহুত বেয়া হয়,
হয় নহয়, সেইটো এক দুইবাৰ আপুনি ইউজ কৰিছে ঠিক আছে অলপ টাইমৰ কাৰণে, এতিয়া ফিল্মত যেতিয়া শ্বুটিং হয় সিহঁতেও ইউজ কৰে, কিন্তু সিহঁতে দামী দামী প্ৰডাক্ট ইউজ কৰে, প্লাছ সিহঁতে মানে যোনটো ইউজ কৰিব শ্বুট কৰিলে আকৌ আহি শ্বেম্পুৰে এইটো ধুই দিব মূৰটো, যেনেকৈ দামী প্ৰডাক্ট নহওক কিয়। কিন্তু আমি কি কৰোঁ, আমি এবাৰ হেয়াৰ ৱেক্সটো লগাই ল'লোঁ, নহ'লে হেয়াৰ জেল লগাই ল'লোঁ, লগাই লৈ গোটেই দিনটো আমি সেইটো থাকি দিওঁ, গোটেই দিন কি গা নুধুলেতো দুই তিনিদিন থাকি যায় হয় নহয়। মোৰ নিজৰ হৈছে, মই নিজে তেনেকৈ কৰিছিলোঁ, তাৰপিছত মোৰ চুলিৰ সমস্যা আৰম্ভ হৈছিলে। এই মই এইটো MG5 একদম বকৱাস থাৰ্ড ক্লাছ MG5 হেয়াৰ ৱেক্স একদম জীৱনত আপুনি ইউজ নকৰিব ঠিক আছে। তো এনেকা হেয়াৰ ৱেক্স হেয়াৰ জেলতকৈ বেটাৰ অপশ্যন হ'ল আপোনাৰ হেয়াৰ ক্ৰীম, যদি আপুনি ডেইলি বেচিছত আপুনি ইউজ কৰিব বিচাৰে, আৰু যদি হঠাৎ আপুনি বিয়াত পাৰ্টিত গৈছে তেতিয়া ঠিক আছে, আপুনি হেয়াৰ ৱেক্স এটা আছে কিন্তু কম দামী নহয়, অলপ দামৰ আনিব, একদম পুৰা দামৰ নহয়, আজিকালি একদম 16 গ্ৰামৰ আপুনি 30 গ্ৰামৰো পোৱা যায় ঠিক আছে, 30 গ্ৰামৰ 100 টকাৰ ভিতৰত ভাল ভাল পোৱা যায়, ক্ৰীমৰ নিচিনা যোন ৱেক্স থাকে না সেইবিলাক ইউজ কৰিব লাগে ঠিক আছে। তো সেইটো ইউজ কৰিলে বিয়া বাৰুত গ'লে আহিলে আকৌ এইটো আপুনি শ্বেম্পু ধুই দিলেও বাছ বিন্দাছ, আপুনি নেক্সট ডে আপুনি উঠিলে গা পা ধুলে আকৌ শ্বেম্পু কৰি এইটো হেয়াৰ ক্ৰীম লগাই দিব বাছ বিন্দাছ, একো প্ৰব্লেমেই নাই ঠিক আছে। তো আজিৰ ভিডিঅ' ইমানতেই, তাৰ আগত মই এইটো ভিডিঅ'ত আৰু এটা চাই দিওঁ, মই কৈ দিওঁ যে হেয়াৰ ক্ৰীম মই ওচৰৰ এইটো হেয়াৰ ক্ৰীম কিয় চুজ কৰিছোঁ, তো আপুনি ভিডিঅ'টোত চাওক যে ভিডিঅ'ত মই দেখাই আছোঁ, তো ভিডিঅ'ত দেখুৱাই আছে যে এইটো হ'ল উষ্ট্ৰাৰ হেয়াৰ ক্ৰীম, ইয়াত আপুনি ডেইলি বেচিছত ইউজ কৰিব পাৰিব, প্লাছ এইটোত আপোনাৰ লিখা আছে যে এইটো আপুনি কোনো হাৰ্মফুল কেমিকেল নহয়, ইয়াত দিয়া আছে আপুনি চাওক এইটো কেনেকৈ ইউজ কৰা য'ত আছে, ইয়াত কোনো হাৰ্মফুল কেমিকেল নহয়, এইটো আপুনি ডেইলি ইউজ কৰিব পাৰে, প্লাছ আপুনি এইটো যেতিয়া আপুনি গা পা ধুই আছিলে ধুই অহাৰ পিছত আপুনি আপুনি যেতিয়া টাৱল নহ'লে গামোচাৰে আপুনি চুলিটো মুচিলে মুচি ধুনীয়াকৈ এইটো ইউজ কৰিব পাৰে, আৰু দামটো একদম ৰিজনেবল হয়, 199 টকা আছে, এইটো আপুনি অনলাইনত গ'লে 160ৰ পৰা 180 টকাৰ ভিতৰত আপোনাৰ হৈ যাব, আৰু এইটো এটা যদি এটা আনে টেমা আপুনি যদি অকলে লগায় তেতিয়া আপোনাৰ একমাহ ওপৰতে যায়, মোৰ গৈছে 1.5 মাহমান গুচি গৈছে ঠিক আছে। মই এতিয়াও মই ইউজ কৰি আছোঁ, আপুনি চাব পাৰে ইমানখিনি আছেই এতিয়া চাওক ঠিক আছে, ভিডিঅ'ত দেখাই আছোঁ এনেকুৱা আছেই মানে। তাৰপিছত ইয়াত আপুনি আৰু চাব পাৰে যে ইয়াত কি কি ইনগ্ৰিডিয়েণ্ট দিয়া আছে, এইটো তলত চাব পাৰে আপোনাৰ ইয়াত কি কি ইনগ্ৰিডিয়েণ্ট আছে গোটেইখিনি ইয়াত আছে, আপুনি চাব পাৰে ইয়াত আলমণ্ড আছে যোনবিলাক আমাৰ চুলিৰ কাৰণে ভাল মানে, আৰু মই নিজে ইউজ কৰিছোঁ, ইউজ কৰাৰ পিছত মই বহুত ভাল পাইছোঁ, মোৰ চুলি আগতে উখৰা মুখৰা আছিলে, উলুঙা মুলুঙা দেখিবলৈ একদম ভাল নালাগে, আৰু আপুনি নিজেও চাব পাৰে মোৰ চুলিয়ে এতিয়া চাওক, এইটো আপুনি ইউজ কৰাৰ অলপ পিছতে গম পাই যাব, আপুনি এইটো আৰামছে এনেকৈ ওলাব, ওলাই লৈ আপুনি এইটো এনেকৈ হাতত ল'ব, এনেকৈ দুই হাতেৰে একদম ক্ৰীমটো হাতত লৈ ল'ব, বেছি নহয় অলপকৈ ল'ব, বেছি আপোনাৰ চুলি যিমানখিনি চুলি সিমানখিনি ল'ব, এতিয়া মোৰ চুলি দীঘল হৈ আছে, মই এটা নিউ হেয়াৰ ষ্টাইল লুক লৈ আহিম সেইকাৰণে মই চুলি দীঘল কৰি আছোঁ, তো এইটো এনেকৈ লৈ আপোনাৰ হাতেৰে এনেকৈ মলাই একদম এনেকৈ ধুনীয়াকৈ আপুনি লগাই ল'ব পাৰে, কপালত লাগি গ'লো একো নাই টেনশ্যন নাই, একদম ধুনীয়াকৈ আপুনি এনেকৈ ইউজ কৰিব না আপোনাৰ চেই লাগিব হয় নহয়, অলপ অলপ চিল্কনেছ আহিছে নেকি, অলপ ন বহুত আহে, আপুনি মৰ্ণিঙত কৰি চাব, যেতিয়া মৰ্ণিঙত কৰি আপুনি যাব না যেতিয়া অলপ এইটো অলপ শুকাই যায় না তেতিয়া দেখিবলৈ একদম মজা আহি যায়, আৰু চাওক কোনো প্ৰব্লেমেই নাই এইটো, চাওক যদি চুলি খৰাৰ সমস্যা হৈ আছে এইটো আপুনি ইউজ কৰিব পাৰে, একো প্ৰব্লেম নাই, চুলিৰ যোনটো প্ৰটিন পাব লাগে ভিটামিন পাব লাগে সেইটো পাই যাব, একদম বহুতখিনি আছে ইয়াত ঠিক আছে। তো আজিৰ ভিডিঅ' ইমানতে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ফেচবুকত যদি চাই থাকে ফলো কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাৰিব। তো আজিৰ ভিডিঅ' ইমানতেই, আৰু নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম, এইটো মই আনিছোঁ ফেচ চিৰম ঠিক আছে, ভিটামিন চি ফেচ চিৰম, তো এইটো কেনেকুৱা হয় মই এতিয়া আনিছোঁ, এসপ্তাহ হ'ল 3-4 দিন মই ইউজ কৰিলোঁ, এতিয়া মই ইউজ কৰা গোটেইখিনি মানে একমাহ যাক পিছত মই এটা নতুন ভিডিঅ' ৰিভিউ লৈ আহিম ঠিক আছে, নহ'লে নেক্সট উইকত আৰু এটা এইটোৰ বিষয়ে নতুন ভিডিঅ' আহি যাব ঠিক আছে। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ, নেক্সট ভিডিঅ'ত আকৌ লগ হ'ব।